স্বাগতম জনাইছোঁ। আজি আপোনালোকক আৰু এটা অন্য ভিডিঅ' দিলোঁ, আৰু ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে দেখিলে অভিলাষ মটৰ্ছ, আমি তাত গৈছিলোঁ। তাত যিহেতু মানে তো গাড়ীবোৰ থ'বলৈ ইমান জেগা নাই, আৰু সেইটো কাৰণে আমি দাদাহঁতৰ ঘৰত আহিলোঁ। দাদাহঁতৰ ঘৰতে গাড়ী যেনি তেনি আছে, আৰু আপোনালোকক কিমান আছে ইয়াৰ মই গোটেই সবিশেষ জনাবলৈ চেষ্টা কৰিম। এফালে টাটা পৰাই ধৰি মহেন্দ্ৰ পৰাই ধৰি আপোনালোকে জিটো মেক্সিমাম সকলো ধৰণৰ গাড়ী আপোনালোকে পাই যাব। আৰু এফালে এখন আছে গাড়ী, আৰু গাড়ীখনৰ ডিটেইলছটো ক'ব। হয়, এখন মহেন্দ্ৰা ছুপ্ৰ হয়, ইয়াৰ আস্কিং প্ৰাইচটো হ'ব 2,20,000। আৰু এইবোৰ গাড়ীবোৰ আপোনালোকে চব অকশ্যনত আনে? হয়, আমি অকশ্যনত অনা হয় মহেন্দ্ৰা ফাইনেন্সৰ, আৰু মহেন্দ্ৰা ফাইনেন্স পৰা অকশ্যনত অনা হয়। আৰু আস্কিং প্ৰাইচ বুলি আপোনালোকক কিমান ক'লে এইটো জানিলে, আৰু অলপ তাৰ হেৰিয়ত আপোনালোকৰ কম বেছ হৈ যাব। আৰু ভিতৰৰ পৰিৱেশটো ধুনীয়াকৈ একবাৰ চাই লওক, পূৰা মজা গুড কণ্ডিশ্যন হৈ আছে, আপোনালোকে লওঁ বুলি ক'লে আহি ল'ব পাৰে। এফালে এখন গাড়ী আছে, এখন গাড়ী ক'ব মানে কেনেকুৱা কণ্ডিশ্যন আছে গাড়ীখন? এইখনো গুড কণ্ডিশ্যনতে আছে। এইখনৰ আপোনাৰ আস্কিং প্ৰাইচটো হ'ব 2,20,000 হয়, আৰু এইখনো মহেন্দ্ৰা ছুপ্ৰই হয়। আৰু ধুনীয়াকৈ বডি লুকছটো চাই লওক আপোনালোকে, আৰু ভিতৰৰ পৰা একদম মজাকৈ চাই লওক, বাহিৰৰ পৰা এবাৰ চাই লওক। আৰু যিহেতু ইউজ কাৰ বুলি ক'লে দুই এটা স্কেচ থাকিব পাৰে, আৰু একবাৰ ভিতৰৰ পৰিৱেশটো ধুনীয়াকৈ চাই লওক, মজা কণ্ডিশ্যন হৈ আছে, আৰু একবাৰ বাহিৰৰ পিছফালতো চাই লওক। আৰু এইখিনিতে কওঁ আপোনালোকক, এতিয়া গাড়ী এখন ইয়াৰ পৰা আমি ল'বলৈ হ'লে ডকুমেণ্টছ আমি কি কি দিব লাগিব? কাষ্টমাৰজনৰ এড্ৰেছ প্ৰুফ লাগিব, ভোটাৰ কাৰ্ড আৰু পেন কাৰ্ডটো লাগিব তেখেতৰ, সেইখিনি হ'লে হৈ যাব। এফালে এখন আছে মহেন্দ্ৰ জিটো, জিটোখন দেখিছেনে আপোনালোকে, বডি লুকছটো একবাৰ ধুনীয়াকৈ চাই লওক, পূৰা একেবাৰে ব্ৰেণ্ড নিউ কণ্ডিশ্যন হৈ আছে। আৰু পিছফালে বডিটো একবাৰ ধুনীয়াকৈ চাই লওক, এয়াৰ কণ্ডিশ্যনটো চাই লওক একবাৰ ধুনীয়াকৈ, আৰু একবাৰ আপোনালোকে ভিতৰ পৰিৱেশটো আহি চাই লওক। ভিতৰ পৰিৱেশটো চাওক, ভিতৰ পৰিৱেশ মজা কণ্ডিশ্যন হৈ আছে। আৰু এইখনৰ আস্কিং প্ৰাইচটো কিমান আছে? এইখনৰ 170 হ'ব। 170 হয়, গাড়ীখনৰ কণ্ডিশ্যন আৰু বহুত বহুত ধুনীয়া হৈ আছে। এইখন শ্ব'ৰুম কণ্ডিশ্যনত আছে আপোনাৰ গাড়ীখন, ৰানিঙো হোৱা নাই। এখন 24,000 কিলোমিটাৰ হৈছে, এনেইতো কমাৰ্চিয়েল গাড়ী হ'লে ৰানিংটো বেছি হয়। আৰু আপোনালোকে দেখিছে আস্কিং প্ৰাইচটো কিমান ক'লে, তাৰ তলতো আপোনালোকক কম হৈ যাব। আৰু এফালে এখন হৈছে পেছেঞ্জাৰ কঢ়িওৱা, আৰু মানুহটনা গাড়ীখন আপোনালোকে, এইখন আস্কিং প্ৰাইচটো কিমান হৈ আছে? এখন আস্কিং প্ৰাইচটো আছে 160। একবাৰ ভিতৰ সেইটো পৰিৱেশটো দেখুৱাই দিব, ভিতৰ পৰিৱেশটো একবাৰ ধুনীয়াকৈ চাই লওক, এফালেটো চাই লওক, আৰু একবাৰ আপোনালোকে ধুনীয়াকৈ টায়াৰটো চাই লওক, টায়াৰটো কি মজা কণ্ডিশ্যন হৈ আছে দেখিছে। লিখিছে টাটা মোবাইলখনৰ কিমান কোন ইয়েৰ এখন? এখন 2012ৰ হয়। আৰু কণ্ডিশ্যনটো কেনেকুৱা হৈ আছে? কণ্ডিশ্যন গুড কণ্ডিশ্যনত আছে, আমি যিহেতু অকশ্যনত লোৱা গাড়ী, এখন কাষ্টমাৰে খুব কম চলাইছিলে। আৰু এখন আস্কিং প্ৰাইচটো কিমান হ'ব? এখনৰ 4,33,000। 4,33,000 ফালে এখন আছে মহেন্দ্ৰ, এখন কি হ'ব? এখন মহেন্দ্ৰা ইম্পেৰিঅ' হয়, এখনৰ প্ৰাইচ হ'ব 4,50,000। হয়, আৰু এখন 4,50,000 আপোনালোকে আস্কিং প্ৰাইচটো চাই কৈছে, 4,50,000ত আপোনালোকে এখন গাড়ী ল'ব পাৰিব। আৰু যদি কম বেছ কম বুলি কয় ধুনীয়াকৈ আহি পেলাই কথা বতৰা পাতিব, ডেছক্ৰিপশ্যনত বা স্ক্ৰীণত নাম্বাৰ ওলাই আছে, আপোনালোকে আহি যোগাযোগ কৰি অলপ কম বেছ কৰি গাড়ীখন ল'ব পাৰে। আৰু মানে ইয়াত ইমানখিনি গাড়ী আছে, ইমানখিনি গাড়ী মানে আপোনালোকক মই দেখুৱাবলৈ সম্ভৱ নহ'ব দেখিছে। আৰু এফালে এখন আছে, আৰু এফালে অ'টো আপোনালোকে এভেইলেবল পাই যাব। ইয়াত আপোনালোকে অ'টো লাগে বুলি ক'লে গোটেইখনৰ সবিশেষ জনাবলৈ পোৱা নহ'ব, ভিডিঅ'টো অলৰেডি বহুত দীঘলীয়া হৈ গৈছে। এফালে অ'টো দেখিছে পূৰা মজা কণ্ডিশ্যন হৈ আছে, আৰু এতিয়া পিছফালে কেইখনমান গাড়ী আছে, সেইকেইখনৰ মানে কিমান ৰানিং চলিছে, প্ৰাইচটো কিমান হ'ব, আৰু কেনেকুৱা কণ্ডিশ্যন হৈছে তাক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ বুলি এতিয়া আমি পিছফালে গৈ লওঁ। আৰু এইটো আপোনালোকে দেখিছে পিছফালেও এইখিনি ইমানখিনি গাড়ী আছে, এফালে অ'টো, এফালে আপোনালোকে টাটা ভেকুলী গাড়ীৰ পৰা ধৰি এফালে এখন আছে, আৰু এফালে এখন আছে দেখিছে। আৰু কিমান ভাল পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, ইমানখিনি আছিলে আপোনালোকক অভিলাষ মটৰ্ছৰ শ্বৰ্টকে ভিডিঅ' আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিব। কিমান ভাল পালে কমেণ্টত জনাবলৈ নাপাহৰিব, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, চেনেলটো নতুন কৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা ধৰণৰ ভিডিঅ' মই আপোনালোকৰ মাজলৈ আনিছিলোঁ।